ভোটদানৰ পিছতে নগাঁৱত উপস্থিত মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হেলিকপ্টাৰ যোগে উপস্থিত হৈ ভেৰভেৰীৰ মৃত্যুঞ্জয় মন্দিৰ পৰিদৰ্শন কৰে ধূপ ধূনা নৈবেদ্য আগবঢ়াই সেৱাও জনায় মৃত্যুঞ্জয় মন্দিৰত প্ৰথম পৰ্যায়ত 35ৰ পৰা 40খনকৈ আসন পাব বুলি দাবী কৰে আৰু দ্বিতীয় পৰ্যায়ত 20ৰ পৰা 25খন আসন লাভ কৰিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে সাধাৰণতে ৰাইজে ভোট দিবই মিছাই ভোট চেণ্টাৰে চেণ্টাৰে ঘূৰি থকাৰ কোনো অৰ্থও নাথাকে আৰু মই বোলো যিহেতু দিনটো সময় থাকিব সেইকাৰণে এবাৰ মহামৃত্যুঞ্জয় মন্দিৰত সেৱা কৰিলোঁ যোৱাকালি বটদ্ৰৱাটো গৈছিলোঁ আৰু ৰাজ্যখনৰ ভাল হওক সকলোৰে ভাল হওক মোৰ যিটো আজিৰ খবৰখিনি মই লোৱা নাই কিন্তু প্ৰথম পৰ্যায়ত 35ৰ পৰা 40 গতিকে মাজত আপুনি 37, 38, 39 যি ধৰে ধৰক দ্বিতীয় পৰ্যায়ত 23ৰ পৰা 26 মই 24, 25 যি ধৰে আপুনি ধৰক তৃতীয় পৰ্যায়ত আজি হৈ যাওক গধূলিলৈ চবৰ পৰা অলপ আলোচনা কৰিব পাৰিম ভোটৰ ট্ৰেণ্ডটো কি চাব পাৰিম গতিকে চৰকাৰ খুব ভাল কৰি হ'ব আৰু যোৱাবাৰতকৈ আসনৰ সংখ্যা অকণমান হ'লেও বাঢ়িব মই তেনেকুৱা ধাৰণা নোযোৱাটো কোনো কাৰণ নাই ইয়াৰ যিটো জনগাঁথনি আৰু যিটো পৰিৱেশ মই নিৰ্বাচনৰ ব্ৰহ্মপুৰৰ নিৰ্বাচনৰ শেষ সভাখন মই ইয়াত ব্ৰহ্মপুৰত কৰিছোঁ ৰাইজৰ যিমান উৎসাহ উদ্দীপনা আছিলে আৰু বিশেষকৈ মহিলাসকলে হিয়া উজাৰি আশীৰ্বাদ দিছে যিটো আমি গম পাওঁ আৰু যে হিয়া উজাৰি আশীৰ্বাদ দিছে গতিকে মোৰ ল'ৰা সি বহুত দিন ৰেচিডেঞ্চিয়েল স্কুলত পঢ়িছিলে এতিয়া এই বছৰ ঘৰতে আছে অহা মানে অহা 2-3 মাহত সি কোনোবা এখন ল ইউনিভাৰ্চিটিত পঢ়িব যাব গতিকে এতিয়া জাষ্ট 18 বছৰ হৈছে যিমান দূৰ পাৰি ৰাজনীতিত নহাকৈ থাকিলে ভাল ৰাজনীতিত আহিলে বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হয় আৰু মই মোৰ ল'ৰা হিচাপে মই নিবিচাৰোঁ যে এইখনত আহক কাৰণ আমি যিমান ফেচ কৰিছোঁ সিমান ফেচ যে সিহঁতি কৰিব পাৰিব মই নাভাবোঁ পশ্চিমবংগৰ নিৰ্বাচনত যাব লাগিব মোৰ 2 এজন বন্ধু উঠিছে গতিকে মই এবাৰ যাব লাগিব কিন্তু তাৰ লগে লগে ক'ভিডৰ ক্ষেত্ৰতো আমি যোৱা কেইদিন মই যিটো দেখিছোঁ এয়াৰপোৰ্ট আৰু ৰেলৱে ষ্টেচনত আমি যিটো চেক কৰোঁ সেইটো আমি আৰু অলপ কঠোৰভাৱে কৰিব লাগিব যাতে অসমৰ ভিতৰত ক'ভিড নহয় কাৰণ এইবাৰ আমি বিহু পালন কৰিব লাগিব শিল্পীসকলৰ আৰ্থিক অৱস্থাও বেয়া হৈছে যোৱা বছৰৰ পৰা গতিকে আমি যেনেকৈ ইলেকশ্যনটো সুন্দৰ কৰি পাৰ কৰিলোঁ এইবাৰ অসমৰ ৰাইজে ভালকৈ বিহু উদযাপন কৰক সেই উদ্দেশ্যে আমি সাজু হৈ আছোঁ লকডাউন চাওক লকডাউন বস্তুটো এনেকুৱা যেতিয়া অসমত 3,500 ক'ভিড কেছ আছিল প্ৰতিদিন তেতিয়াও আমি লকডাউন দিয়া নাছিলোঁ এতিয়া কেছ হৈ আছে দিনত 60টা তাৰো 35টাই এয়াৰপৰ্টত গতিকে আমি মই ভাবোঁ যে বাহিৰত পেপাৰ টিভি দিল্লী মহাৰাষ্ট্ৰৰ কথা আমি শুনিছোঁ অসমত ক'ভিডক লৈ এই মুহূৰ্তত মই চিন্তা কৰা নাই কাৰণ আমি BTC ইলেকশ্যনৰ পৰা দুৰ্গা পূজা BTC ইলেকশ্যন হোলী কেইবাটাও পৰ্ব উৎসৱ পালন আমি কৰিছোঁ কিন্তু ক'ভিডে স্পাইক কৰা নাই ক'ভিড বঢ়া নাই খালি এয়াৰপৰ্ট আৰু ৰেলৱে ষ্টেচনত বহুত মানুহে বেয়া পোৱা স্বত্তেও আমি যিটো টেষ্ট নিৰন্তৰ কৰি আছোঁ তাৰ সুফল এটা আমি প্ৰতিদিনেই লাভ কৰিছোঁ খালি ৰাইজে সেইটো ৰিলেক্স কৰিব হেঁচা দিব নালাগে তেতিয়া ভিতৰত আমি শান্তিত থাকিব পাৰিম কিছু গৌৰৱ গগৈ কিছু সময়ৰ আগত আপোনাক ভস্মাসুৰ বুলি কৈছে তেখেতৰ কথা বতৰা বা ডিটৰিয়েট কৰিছে যিটো ভাষা যি ধৰণৰ কথা বতৰা এজন উচ্চ শিক্ষিত যুৱকৰ হ'ব লাগে তাতকৈ ডিটৰিয়েট কৰিছে মই যদি তেওঁক এফালৰ পৰা কৈ যাওঁ মোক বেছিকৈ জোকাই থাকিলে কোনোবাদিনাখন ময়ো মুখখন মেলি দিম সিদিনাখন তেওঁ কষ্ট পাব তেতিয়া আকৌ মানুহে ক'ব হিমন্ত বিশ্ব শৰ্মাই এনেকৈ ক'ব নালাগিছিলে সেইকাৰণে মই তেওঁক উপদেশ দিম যে য'ত নিজৰ নিজৰ সীমা তাতে মানুহ থকা উচিত BPF-এ চিট নাপায়
অকল এখন আসনত বিপিএফৰ লগত আমাৰ প্ৰতিদ্বন্দ্বিতা চলি আছে, 12খনৰ ভিতৰত এখন আসনত কোনোবা জিকিলেও সি আমাৰ লগত গুচি আহিব।